জয় বেতাল দা, আমি বেতাল দা বুঝা ভালো নাহে যা আমাৰ মাছ এনে যাব চেনেলটো ৰামবোৰ মৰমৈ থাকিবলৈ দিয়া সম্পৰ্ক নাম নেদিবা কলৰ বাগান দেখো আমি তাৰ কলৰ মাজত ফুৰ্গি দিয়া চুক গাই এখন কলৰ বাগান বুজি চাই চুক কলৰ বাগান কলদিনা বিচৰি গাইছ কলদিন কথা আছে বহু ফিল কৰি থাকো বহুত ললি আছে লগত গেং হেয়া হৈছে মোৰে হমিজ সঁচা মানুহ নাই আৰু ৰিয়েল লাইফত চমত লবি বনি যাম ৰাণী আৰু বনি মই তোৰে কিং পিন্ধাম ৰিং আমি দুয়ো একেলগে বনিম টেগ টিম কাহিনী ৰচিম সঁচা মৰম জাচিম তুই উমি গাইছ মই আহিলোঁ দিয়ক আজি কালি কৈছিলোঁ না ছেকেণ্ড পাৰ্টটো দিম বুলি আজি দিলোঁ মই আৰম্ভ কৰা নাই আমাৰ এই সাৰে আৰম্ভ কৰিছে সিহঁতি আমাৰ সাৰে আৰম্ভ কৰিছে যি কৈছে কৈছে আৰু মই কৈছোঁ মানে আমাৰ এডাল জালিঘাটাত আছে জালিঘাটাত ভাল আছে মোটামুটি এডাল গাছ আছে আমাৰ অসমৰ মানে এছিয়াৰ ভিতৰত দ্বিতীয় এডাল মানে ডাঙৰ গছ চাই থাকক গছডাল আমি দেখি আছোঁ বোম ধামাকা আৰু এই মন্দিৰ চন্দিৰ দেখি আছোঁ চাই থাকক এই পাগলা উঠছি গাছ এই উঠি নাচি আছে মিৰ্গী উঠছে আৰু মাজে মাজে মিৰ্গী উঠে গাছ চেণ্ডেল চেণ্ডেল শুঙে দিম আৰু এটা কথা কওঁ গাইছ বয়স নাপি মোৰ ভিউ পৰা মাহা হৈছে কিন্তু কি কৰা তোমাৰ আনচাবস্ক্ৰাইব কৰছা নাই কি আনচাবস্ক্ৰাইব কৰা নাই ভিউ ভিডিঅ' নচাওঁ মোৰ বয়া পৰা হৈছা একো নাই ভাল পোৱা হবি দে দেখি আছোঁ গাইছ বৰ কলা হ'ব লাগিব নাজানো হে আৰু গাইছ আপোনালোকক এতিয়া বেক কেমেৰা দি দেখাই আছোঁ গাছ দে অলপ কি নৈছোঁ নেকি মই চয়াবিন খাব লাগিব গাইছ চয়াবিন খালি বোলে সকল হে মোক কৈছোঁ ইয়াৰ বডি দেখিছি না গাইছ ই গাইছা হ'ব পাৰে ইয়াৰ বডিটো বম বডি কিন্তু কিয় জানে না গাইছ ই কি খায় না শালখাৰ গু খায় শালখা শালখাৰ গু খায় কাউৰৰ গু খায় এইগিলা খাই থাকে সি এই গাইছ আৰু বডিটো চাব নেকি একবাৰ এয়া বডিটো ফুলিয়াই দিছোঁ এখন মই ডাউনলোড দিলাম আপলোড দিলাম দে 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 আও কি কৰিছ তুমি নাই কাম নাই মহামাৰতে হাত বিহৈ গাইছ বেয়া নাভাবো আৰু এই মানে মানে সেই নাই দিয়ক মৰি নাই ইহাৰ ই ৰিল্চ বনাই আছে পঢ়ে বা আছে মই দেখাও নাপাওঁ নহয় সেই গাইছ মই এটা কথা কওঁ বয়সন হ'বি কি কৈছা তই ঐ আৰু গাই যায় আমাৰ ইয়াত দিম দে মৰমজনৰ লিংকটো দি দিম এতিয়া বেক কেমেৰা দি আপোনালোকে চাই লওক এই মোৰ কেইটা নটিফিকেশ্যন আহি থাকে ডাটাটো অনুচৰিয়ে দেখাই আছোঁ গাইচ বঢ়িয়াকৈ চাই থাকক ৰাষ্ট্ৰক লগি বাই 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 নহয় আৰম্ভ হৈছে চাই থাকক এতিয়া হ'ব বা নাই আঠ মিনিটৰ ভিডিঅ' দিলে কি হ'ব ভিউজ ভালো নাহে যে আমাৰ মাছ এনে যাব চেনেলটো সেইকাৰণে ভালকৈ ভিডিঅ' দেখাই আছোঁ চাই থাকক আৰু এটা কথা কম গাইচ কৈছে নবি আমাক অলপ ছাপৰ্ট কৰিব সৰু চলিনা ঠিক আৰু আপোনালোকে কমেণ্ট চমেণ্ট ভালকৈ মাৰবচোন কমেণ্ট চমেণ্ট নামৰা আহিছে দেখোন কিবা বয়াব আহিছে নাকি খানা দিম দিয়ক যদি অলপ উত্তৰ কৰি যাব পাৰোঁ এপেটে হৈছে আমাৰ এছিয়াৰ ভিতৰত তৃতীয় দেল ডাঙৰ মানে গাছ বহুত পুৰণা গাছ গাইছে দেল আমি নাজানো আমাৰ এটা হ'লেও নাজানে কিজানি আমি কোনো ক'ত গম পাম হ'লেও আমি জানাত বহুত পুৰণা গাছ ডেল মানে এই মেইন মানে জেগাখন দিছে ডেল এই সেইডাল লেখছি না গাইছ সেইডাল হৈছে মেইন জেগা এপৰা ইমান চানত নহৈছে বহুত ডাঙৰ গাইছ এইডাল গাছ মোটামুটি এনেটো লগত কৈ আছোঁ দিয়ক চাই থাকোঁ বহুত ডাঙৰ গাছ গাইছ নৱেন্দ্ৰী মাছে ভিডিঅ' কৰিব হাক দিছে নেকি নহয় দিয়ক এনে পুৰ বেগ নিশাত যাব নোৱাৰা গাইছে হাত দেখি চেণ্ডেল পিন্ধি দেখাই আছোঁ গাইছ চাই থাকক এডাল বোম গাছ কিন্তু চাই থাকক গাইছ কি ডাঙৰ গাছ দেখছি না পাপ কৃষ্ণ কৃষ্ণ প্ৰভু নাৰায়ণ চাই কিবা কৰিছে চাই থাকক আপিছে বিলাকত মেছেজ কৰি থাকে সি বহুত মেছেজ কৰে দেখি আছোঁ গাইছ চাই থাকক চাই থাকক চাই থাকক আকাশখন নীলা আছিল কোনে আকাশ নীলা না ক'লাই অ নীলা দিয়ক পাৰি গৈছোঁ আকাশৰ ৰং কি দেই অ আগবাৰ ওচৰ দেই মন্দিৰত ই মই ভিডিঅ' শেষ কৰাৰ পৰা কবি তাত লগাব মোৰ ভিডিঅ'ত জানমানি
ইয়ার গাইস এই ইয়ার কি জানো না গাইস বডিটো ফপলা দিও এটা কথা কৈছো গাইস শুনক মানে আমার ই কোহা গেলি ই মরম জানে পাঁচ বছর আগে এটা পিলাইন মারছিল তাই একদিন কি করছি ঘর গম পা বলে ব্রেক আপ দিছি তারপর কি হয়েছে যাও কালি আপিটুক মেসেজ দিছি মেসেজতে রিপ্লাই কিনেছি জানা না তাই চলি বলে রিপ্লাই দিছি কি কৈছে জানা ও মামা আমার মাই ঘর নাই ইঙ্গি কৈছে কাপাল পটই পাঁচ বছর পাঁচ বছর হয়ে মোর বয়স হয়েছে পঁচিশ তেতিয়া মই বিশ বছর লাইন মাৰিছিলোঁ ই বিশ বছৰ নহয় গাইছ ই সৰু পৰা লাইন মাৰিছে ই ৰাতে নি লাইন মাৰা মানুহ মাৰবি নাকি তোমাক কেনেকৈ ধৰি আছা এ গাইছ ফাল্টু কৰা ইয়া মাৰাটো শুনিবা ইয়াক গেছ ভিডিঅ' মই লিংক দিম ইয়াক কাৰণ ধুই দিব গাইছ ধুই দিব ইয়াক কি ভাল নহয় চলিটো আৰু গাইছ এটা কথা কওঁ ইয়াক জুই ছাবস্ক্ৰাইব কৰি নেদা এনেই কৈছোঁ চাবি কিন্তু জুই ছাবস্ক্ৰাইব কৰি নেদা ইয়াৰ ৰাতি আজি একশ ছাবস্ক্ৰাইব দেখা পাব লাগিব ইয়াৰ চেনেলৰ লিংক দিয়া আছে ডিছক্ৰিপশ্যনত পূৰা চাব লাগিব আরো এলাকা ভিতরে কুনি নুটো এনে কে কুনি এনে সালে বিলাক কইছো মেইনলি মরমবুর মরম হই থাকি বলে দিয়া সম্পর্ক নাম দিবা ই গিনা না লাগ গুরু আর আপি ভালো বা বিটা দিছরা কিন্তু আপি গিনা হানে মুখত পাদে না কালি কইছো এটা হলো সেই হাতটা মানে সেই হলো মিশা বলে কি হলো তুমি আর ভালো পাও গাইছে আর আরো কবি তো কিবা তো হক নহয় ক কলৰ বাগান দেখো মিটা গাইছ কলৰ মাজত ফুটি দিয়ে চুক গাইছ এখন কলৰ বাগান তুমি চাই আছো কলৰ বাগানত কলদিলা বিচৰি গাইছ কলদিলা আপোনাৰ চাই আছো সাতটা বাছে আজি বাৰু মাৰা যাওঁ নেকি দুনিয়াৰ কলে কল গাইছ বাপ্পা ও কি কল দেখিছে না গাইছ বাপ্পা ও বহুত কল কলে কল গাইছ বাদলি গেলি হেনে ৰাতি ৰাতি কল খাবা হয় নেকি দুনিয়াৰ বাৰু কলে কল অজস্ৰ আছে গাইছ আৰু এটা কথা কওঁ গাইছ ভিডিঅ'টো আজি বেছি লম্বা নেদলোঁ মানে ঘৰত যাব লাগে ইয়াত প্ৰব্লেম এটা হৈছে ভিডিঅ'টো এইখিনিয়ে দৰকাৰ নাই না আগলৈ কি ফাল্টু কৰিবি এতিয়া বেলেগ বেলেগ কাম কৰিছোঁ চব ফিল্মৰ কিবা শ্বুটিং কৰি আছোঁ নেহেন কিবা ক'ৰবাত কিবা কৰি আছোঁ টাইম নাপাওঁ এতিয়া অকস্মাত ভাত বিলাক ভাত কটা খাইকৈ আহিছোঁ মিছা নকওঁ আপোনালোকৰ কাৰণে আহিছোঁ ভাত কটা খাইকৈ ডাক দিছোঁ ঘৰত গালি খাই হ'লেও আহিছোঁ বুলিছোঁ এয়া ক'লোঁ বুলিছোঁ কি ক'ম আৰু গাইছ চাই থাকক গাইজ চাই থাকক চাই থাকক কলৰ বাগানৰ মাজত ভিডিঅ'টো শেষ কৰিব লাগিল অলপ কথাটো বেলেগ হয় মই এটা ভাল জেগাত ভিডিঅ'টো শেষ কৰিম মানে অলপ মন্দিৰ চন্দিৰ আছে না মন্দিৰৰ সেৱা শেষ কৰিম চাই থাকক গাইজ মই আহি আছোঁ আৰু নাংমান ৰখক চাই থাকক ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগছি অলপমান হ'লে ভাল লাগছি লাইকটো কৰি দিবি কমেণ্টটো কৰি দিবি নতুনকৈ কোনোবা চাই আছা যদি ছাবস্ক্ৰাইবটো কৰি দিবি চবে কৈ এটি কথা আমি ছাবস্ক্ৰাইব কৰিব এনেকৈ নকওঁ চিয়া গুৰি মাৰিবি আমি বেলেগৰ কথা এলক চুৰ কৰিলোঁ কিন্তু আমাৰ পাছলৈ ভাষা থাকিব হ'ব চিয়া গুৰি মাৰিবি কাকাল ভাঙি যাব মৰম দি যাব চবকে মৰম মিলাই ফুৰিব লাগে গোটেই কথা এইটো বাৰু যিকে মৰম দিছে আমাক এনেকৈ মৰম দিব আহি আছে নতুন ভিডিঅ' চাই থাকক আৰু জয় বেতালদা জয় বেতালদা আমি বেতালদা বিৰাট ভাল পাওঁ মনৰ পৰা কৈছোঁ বেতালদা নিপুদা জয় আৰু জয় আই অসম জয় আই অসম বাই বাই আমি পাঠশালা চলি আমি কাকো ভয় নকৰোঁ মই পাংগাললি চাফা কি নভাবাৰো কিন্তু গাইছ চাফা কৰি দিম এনেহেন নাচোঁ চাই থাকক ভিডিঅ'টো শেষে হ'ল ভিডিঅ'টো গোটেইখিনি চাইছোঁ যদি থেংক ইউ এতিয়া আমি বাই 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 বাবা এইটি গাইছ সখী আমাৰ এটি ই গাইছ আপিৰ ক্লাছ আপি ঠু মাৰে মুখত ইয়াত ইও মাৰে ঠু চাওঁ বা বাবু এই বাবু বাবু বাপ মোবাইল দিবা ইয়াৰ